to Serati Pazin. Matesiti Tommy to Rakuza. Yat Ami Somaha Milabiti Guriami on Stogurisu. Yat Amar Homea Boro Gote Mahase. Proho has the Gurise. Yat Ami Kuno Zua Ba Motor Eritu Nidu. Amar Kuno and I got a Milabiti Gam Salavo Bishadis. অনুষ্ঠান আমারে আমা ড্যান্সৰ বৰা খোলা নাটক আছে আজি কি আছে কালি কি আছে আজি না না আজি আছে আমাৰ ৰাতিপুৱা ভগত পাঠঘল তাৰছে এটা নাম বহমে চলি আছে ইয়াৰ পোখা বিতৰণ হ'ব তাৰছে পূজা কাছৰ পৰা হাদৰি নৃত্য প্ৰদৰ্শন হ'ব অহা কালি আমাৰ ভগত পাঠ হ'ব তাৰছে পূব গলা গাঁও ডাঙৰি গাঁৱৰ পৰা নাম আয়ুতী হলৰ দ্বাৰা নাম প্ৰসংগ হ'ব তাৰছে স্থানীয় নৃত্যশিল্পীৰ পৰা আমাৰ নৃত্য প্ৰদৰ্শন হ'ব তাৰছে নেক্সট আছে সন্ধ্যা শংকৰ মাধৱ যাত্ৰী থিয়েটাৰ ভমাহাটাৰ পৰা নাট প্ৰদৰ্শন তাৰছত বাইছ কাতিৰ দিনা হ'ব আমাৰ ভগত পাঠ আৰু ছয়গাঁও আৰু আয়ুতী গোলাগাঁও আয়ুতী হলৰ দ্বাৰা নাম প্ৰসংগ তাৰপিছত আমাৰ ভৱানীকান্ত ডেকা ভাৰত আৰক্ষী বিষয়াৰ দ্বাৰা আমাৰ দ্বাৰ মুকলি কৰা হ'ব তাৰপিছত পৱন সিং শিলবাৰী বিশেষ সক্ষম গায়ক তেখেতৰ দ্বাৰা সাংস্কৃতিক অনুষ্ঠান হ'ব নেক্সট আছে আমাৰ চৌবিছ তাৰিখে অশ্বিনী দাস নতুন মণ্ডলৰ তেখেতৰ নাম প্ৰসংগ তাৰপিছত ভনিতা বৰদ্ৰা নৃত্য প্ৰদৰ্শন এইটো হিৰো ডেন্স গ্ৰুপ ডুমনি নেক্সট আছে আমাৰ পঁচিছ তাৰিখে যে ভগৱৰপাৰ গণপতি দাসৰ দ্বাৰা তাৰপিছত গান্ধীনগৰ আৰু নতুন মনগৰ আয়ুতী হলৰ দ্বাৰা আমাৰ নাম প্ৰসংগ তাৰপিছত সাংস্কৃতিক অনুষ্ঠান হ'ব সাংস্কৃতিক অনুষ্ঠান উদ্বোধন কৰিব আমাৰ যোগেশ দেউৰী অৱসৰ বিষয়া শেৰগাৰ ছাৰ আৰু লগতে তেখেতে আমাৰ স্থানীয় লোক আৰু লোকেল গায়ক তথা গায়িকাৰ দ্বাৰা আমাৰ সাংস্কৃতিক অনুষ্ঠান তাৰপিছত আমাৰ সাংস্কৃতিক অনুষ্ঠান বিশেষ আকৰ্ষণ হ'ল চুকুমণি দেউৰী আৰু বিদিশা ভূঞা মৰিগাঁও এইখিনি আমি কাৰ্যসূচী লৈছোঁ ৰাজহুৱা শান্তি সম্প্ৰীতি অটুট ৰখাৰ কাৰণে মই আহ্বান জনাইছোঁ চিচিটিভি আছে আমাৰ লাইটৰ ব্যৱস্থা আছে বাক্সা জিলা খোকলাবাৰী হজুৱা চকনি কে কে ৰজং থাঙাই লামায়াও থানাই এম বি ৰিফাইনিং হাউচাও মোবাইল গ্লাছ গাওনাইখৌ গোরলৈনো পামনো হানাই গোদান অ চি এ মেচিন লানানি ফৈদং নোংথাংমোনা কম বেচেনাওনো গাও গাওনি মোবাইল গ্লাছ বাইনাইখৌ এম বি ৰিফাইনিং হাউচাও পাহামনো হাগোন মোবাইল গ্লাছ বাইনাইখৌ ফাহামনাইজন লগেসে মোবাইলনি বাইদি রকমনি ভাগ আৰু বাইদি রকমনি মোবাইলনি গাজ্ৰি জানাইখৌ বে এম বি ৰিফাইনিং হাউচাও ফাহামনো হাগোন বাইদি রকমনি মোবাইল গ্লাছ মোবাইল টেম্পার মোবাইল চার্জ হেডফোন ফেন ড্রাইভ মেমরি আর মোবাইল ব্যাটারি কম্পিউটার মাউস কম্পিউটার কিবোর্ড আর মোবাইলনি বাইদি বাইদি রকমনি ভাগফোরকৌ মোন্নো হাগোন এম বি ৰিফাইনিং হাউচাও ফরমাইনাই বাদিব্লা দা সান্দিনিফ্রাই লানানি ফৈগৌ দিওয়ালিসিম ডিসকাউন্ট হগাসিনো মখনো গোনাংদি এম বি ৰিফাইনিং হাউচাও গুবুন হাদর এবা ভূটান হাদরনিফ্রাই মাখাসে সুবুংফ্রাবো বাইদি রকমনি মোবাইলফোরকৌ ফাহামতাই হফৈয়ো আবুং মোনথিনো থাকাই 8471972412 নঙাব্লা 7002741465 জানবুং অঞ্জিমিয়াও যোগাযোগ খালামনো হাগোন সম ফুংনি 8:30 রিংগানিফ্রাই মোনাবিলিনি 8:30 রিংগাসিম